Hi friends, welcome back to my channel. This is Debajani's Vlogs. My Debajani punar ta notun video la apnak swagatam janaisu. Aji moi Meesho dujur kapur unboxing korar pisot reviews share korim akha korisu video to apnake bhal pabo aru jodi bhal pai tenhole hekhor lage sai thakibo logote channel tu subscribe koribo aru etia prothomote moi begunia rongor naiba levender color kapur jur dekhaisu aru levender Color to এতিয়া খুবে বেছি কই ট্রেন্ডত আছে হে কারণে ময়ো এই কাপুরজুর অর্ডার কৰিছিল আৰু ফুল বিলাক সাউ লেভেন্ডার কালৰৰ ওপৰত পার্পল কালৰ আৰু হোৱাইট কালৰৰ অফ হোৱাইট কালৰৰ ফুল আছে এবলাক অলপ ওচৰপা দেখুৱাই দিছো সাদৰখনৰ মাজৰ ভাগত আছে হৰু হৰু ফুল আৰু এই সাইডৰ যিখিনি আসলৰ ঠাই আছে আসলৰ ঠাইত থকা ফুল বিলাক অলপ ডাঙৰ ডাঙৰ হয় সাউ আৰু এইবোৰ এই সাদৰখনৰ এইখিনি হৈছে আসলৰ ঠাই আৰু আসলৰ ঠাই ফুলখিনি ধুনিয়া ডাঙৰ ডাঙৰ আৰু এইবোৰ হৈছে পটি সাইডৰ যিখিনি পটি থাকে সাইড পটি হেখিনি হৈছে পটিখিনি আৰু পটিখিনি অলপ স্লিম হয় কাৰণে মই ভাল লাগিছিল সাদৰ পটি অলপ স্লিম হলে মই ভাল লাগে তাৰ পাছতে আহিলে এটো ব্লাউজৰ পিছটো যথেষ্ট বহল ডাঙৰ হয় হকত খিন বুলি কোনো কথা নাই খিন হকলে ধুনিয়াকে ট্ৰিক পটাৰত কৰিও দীঘল কৰি চলাব সিলাব পাৰিব আৰু হকত মানুহেও মানে হকত মহিলা হকলেও অলপ দীঘলকে সিলাব পাৰিব এখন হৈছে মেখেলাখনৰ তলৰ ফাললে সাদৰ আসলৰ দৰে ফুলটো আছে এসব আৰু ফুলটো বহুত ওপৰলৈকে নাই আঠুৰ ওপৰলৈকে নাই যেটো প্ৰাইছত কিনিছো ইমানটো প্ৰাইছত ইমানখিনি ফুল খুব কম দামতে বহুতখিনি কাম কৰা আছে বুলিব লাগিব কেতিয়াবা কেতিয়াবা আমি দেখিবলৈ পাওঁ মেখেলা বিলাক দিঘলে দিঘলে থাকে আৰু দিঘলে দিঘলে থকাৰ পাছত কি হয় মাজত কাটি পলাই সিলাবলগীয়া হয় কিন্তু এখন হৈছে পঠালি মেখেলা মানে পঠালিকে ফুলটো আছিলে সাগে কম দামত তৈয়াৰ কৰি উলিওৱাৰ কাৰণে অলপ দামটো কম হোৱাৰ কাৰণে মেখেলাখনত এনেকৈ ফুল কৰিছে কিন্তু মই হলে দিঘলে দিঘলে যিখন মেখেলা থাকে সেইখনহে ভাল পাওঁ আৰু এইখন পঠালকে বোৱাৰ কাৰণে অলপ চুটি হৈছে মেখেলাখন যিহেতু মোৰ হাইটটো অলপ বেছি আছে 5.5 আছে সেইকাৰণে মোৰ কাৰণে যথেষ্ট চুটি হৈছে আৰু হিল পিন্ধিব লাগিলে তাতকৈও চুটি হৈ যাব গতিকে যিসকল মহিলা বা লেডিজ অলপ চাপৰ হয় তেওঁলোকে এই কাপোৰযোৰ ল'ব পাৰে আৰু যিসকল মহিলা যথেষ্ট ওখ হয় তেওঁলোকে পিন্ধিব নোৱাৰিব কাৰণ এই কাপোৰযোৰৰ মেখেলাখন যথেষ্ট চুটি হয় চুটি হ'লেও অকণমান মই আপোনালোকক গাত লগাই দেখুৱাই দিছোঁ আৰু চুটি হোৱাৰ কাৰণে কি হ'ল মই মাক দি দিছোঁ কাপোৰযোৰ যিহেতু মা মোতকৈ অকণমান চাপৰ হয় সেইকাৰণে মই মাক দি দিছোঁ আৰু অকণমান পিন্ধি মই আপোনালোকক দেখুৱাইছোঁ যিহেতু এইটো কাপোৰ মোৰ নহয়গৈ সেইকাৰণে অলপ ওপৰে ওপৰে এনেই পিন্ধি দেখুৱাইছোঁ বহুত চাপৰ ছোৱালী থাকে মেখেলা চাদৰবিলাক আজিকালি বহুত বহল ডাঙৰকৈ মেচিনত বনাই তৈয়াৰ কৰে আৰু চাপৰ চাপৰ ছোৱালীবোৰৰ কাৰণে মেখেলা চাদৰ নাইকিয়া হয় সেইকাৰণে এনেকুৱা ধৰণৰ কাপোৰ ল'ব পাৰিব মই কিনা নেক্সট কাপোৰযোৰ হৈছে এইযোৰ আকৌ ছাই বৰণৰ মানে গ্ৰে কালাৰৰ আজিকালি গ্ৰে কালাৰৰ কাপোৰবিলাকো বহুত বেছি ট্ৰেণ্ডত আহি গৈছে যেনেদৰে পাৰ্পল কালাৰৰ আহিছে তো মই আশা কৰি কিনিছিলোঁ দুইযোৰে ট্ৰেণ্ডি কালাৰৰ কাপোৰ আৰু এই গ্ৰে কালাৰৰ কাপোৰযোৰত ফুল কৰা আছে ব্লেক আৰু অফ হোৱাইট কালাৰৰ আৰু তাৰ মাজে মাজে যিখিনি বুটা আছে সেইখিনিও সেই অফ হোৱাইট আৰু ব্লেক কালাৰতে গৈছে অলমষ্ট কাপোৰযোৰ ধুনীয়াই হয় বেয়া নহয় কিন্তু মই ওখ হোৱাৰ কাৰণেহে চুটি হয় তথাপিও মই আপোনালোকক ধুনীয়াকৈ খুলি মেলি দেখুৱাই দিছোঁ কাৰণ বহুত ভিউৱাৰ্ছে ইউটিউবত ভিডিঅ' চাই পেলাইহে কাপোৰ অৰ্ডাৰ কৰে আপোনালোকক এতিয়ালৈকে এটা কথা মই কোৱাই নাই এই কাপোৰযোৰৰ বা দুইযোৰ কাপোৰেই যিটো কাপোৰৰ কোৱালিটি আছে সেই কোৱালিটিটো একদম ভাল হয় ছফ্ট হয় আৰু খুব পাতলা হয় সেইকাৰণে আপোনালোকে গৰম ঠাণ্ডা যিকোনো ছিজনত পিন্ধিব পাৰে এইখন হৈছে চাদৰখনো অলপ দেখুৱাই দিছোঁ খুলি মেলি ইয়াতে এটা হৈছে ব্লাউজৰ পিচ আৰু এটা হৈছে চাদৰৰ পটি এয়া চব খুলি মেলি ধুনীয়াকৈ দেখুৱাই দিছোঁ কাপোৰৰ কোৱালিটিক লৈ কোনো ধৰণৰ প্ৰব্লেম নাই আৰু ফ্ৰেণ্ডছ আপোনালোকে যদি এই কাপোৰযোৰৰ নিচিনা আৰু কাপোৰ কিনিব বিচাৰে তেনেহ'লে মিছত এইবিলাক কাপোৰ আছে মই আপোনালোকক স্ক্ৰীণত এতিয়া দেখুৱাই আছোঁ আৰু যিসকল ভিউৱাৰ্ছে এতিয়ালৈকে মিছ' এপ ডাউনলোড কৰা নাই তেওঁলোকে মোৰ ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই মিছ' এপটো ডাউনলোড কৰিব পাৰে আৰু তাৰ পৰা যদি আপোনালোকে ডাউনলোড কৰি কাপোৰ অৰ্ডাৰ কৰে তেনেহ'লে প্ৰথম অৰ্ডাৰটোত আপোনালোকে 30% অফত কিনিব পাৰিব যদিহে মোৰ কুপন ক'ডটো আপোনালোকে ব্যৱহাৰ কৰে
মিশোত খুব কম দামতে আপোনালোকে যিকোনো বস্তু বাই কৰিব পাৰিব আৰু সকলো বস্তুৱে ফ্ৰী ডেলিভাৰী থাকে সেইকাৰণে মোৰ এই এপটো বহুত বেছি ভাল লাগে আপোনালোকে ট্ৰাই কৰি চাব পাৰে ফ্ৰেণ্ডছ কাপোৰকেইযোৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব মই আপোনালোকৰ বাবে বহুত হেঁপাহত এটা ভিডিঅ' লৈ আহোঁ প্লিজ ডু ছাবস্ক্ৰাইব মাই চেনেল চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগলৈও ভিডিঅ'চবিলাক পাই থাকিবলৈ আৰু চাই থাকিবলৈ আৰু আপোনালোকে অকণমান ছাপোৰ্ট কৰিলেহে মোৰ চেনেলটো আগুৱাই নিব পাৰিম সেইকাৰণে প্লিজ ছাপোৰ্ট কৰিব কমেণ্ট কৰিবলৈ এলাহ লাগিলে প্লিজ লাইক এটাকে কৰি যাব তেতিয়া মোৰ বহুত বেছি ভাল লাগে আৰু এই কাপোৰযোৰ অকণমান পিন্ধি দেখুৱাইছোঁ মই আপোনালোকক যিহেতু মই পিন্ধিবলৈ নাপাওঁৱে তথাপিও অকণমান পিন্ধি দেখুৱাইছোঁ মেখেলা চাদৰৰ ক্ষেত্ৰত যেতিয়া মই অনলাইনৰ পৰা অনা কাপোৰ আনবক্সিং কৰোঁ বা ৰিভিউ শ্বেয়াৰ কৰোঁ সদায় অনেষ্ট ৰিভিউ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ কিয়নো বহুত ভিউৱাৰ্ছে কেৱল ইউটিউবত ভিডিঅ' চাই কাপোৰ এযোৰ অৰ্ডাৰ কৰিব বিচাৰে বহুত বিশ্বাসেৰে সেইকাৰণে মই আপোনালোকক খোলাখুলিকৈ ৰিভিউজটো শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ আপোনালোকে ৰিভিউ শ্বেয়াৰ কৰাৰ কাৰণে ভাল পাইছে আৰু যিসকলে কিনিম বুলি ভাবি আছিলে কিনিব পাৰে আজিৰ ভিডিঅ'টো ইমানেই আজিলৈ আহিছোঁ বাই বাই